তেখেতে যেটো কথা কৈছে যে মই নিজ হাতেৰে 80 শতাংশ শিক্ষকক নিযুক্তি দিছো গীতা মহাভারতৰ কথা মাননীয় মুখ্যমন্ত্রী মহোদয়ৰ পেজতো আমি সদায় দেখা পাও গীতাতেই কৈছে মই ভাতটো বলে বৰ বেয়া মই কবই না পায় আমি কব লাগে গটিকে কেতিয়াও এজন মানুহে কাকো নিযুক্তি দিব নোৱাৰে সরকারখনে দিছে তেখেত কাৰ্যকর্তা হিচাপে কাম কৰিছে গটিকে নিযুক্তি দিয়া কারণে তেওঁলোক হিতাধিকারী হব এই কনসেপ্টটো নিশ্চিতভাবে ভুল আৰু হয়তো ভুল বুলি অনুভৱ হোৱা কারণে পিছৰ বাক্যটো তেনেকে মিনিমাইজ কৰাৰ কারণে বাক্যটো কোৱা হৈছে আমাৰ প্ৰশ্নটো হল এটো বাদ দি থক এটো কিবা হল কিন্তু যেটো মূল বিষয় যে আমাৰ শর্মা ডাঙৰিয়াই যেটো কথা কৈছে যে মূল বিষয় কৰ পৰা আহিল কথাটো এই ইস্যুটোৰ ক্ষেত্ৰত আমাৰ কবলগীয়া কিছু আছে আমি এই ইস্যুটোৰ ক্ষেত্ৰত সাংবাদিকজনে সুধতে যে হিতাধিকাৰী হয় নেকি হজাইছে নেকি মুখ্যমন্ত্ৰী যদি কৈ দিলে হল কোনো কাৰণেই নাই হিতাধিকাৰী তেওঁলোকৰ অসুবিধা হোৱা বুলি আমি অনুভৱ কৰিছো দিব খুজিছো লেখাটো শেষ কিন্তু বিতৰ্ক এটা সৃষ্টি হৈ গল এতিয়া কথাটো হল যে স্কুটি যে দিব খুজিছে সদিচ্ছাটোক আমি ভাল পাইছো সদিচ্ছা কৰিছে ভাল ইয়াৰ আগতে কিছু কেইটামান সদিচ্ছা কৰিছিল সেইকেইটা কিয় নহল আজি দুৰ্গম অঞ্চলৰ বিদ্যালয়বোৰত আবাস শিক্ষকৰ কাৰণে আবাস গৃহ বনাই দিম বুলি কৈছিল সেইটো আটাইতকৈ প্ৰয়োজনীয় স্কুটিখন দিব দিলে আপোনাৰ যাবৰ কাৰণে ৰাস্তাটোও লাগিব ৰাস্তাটো ৰাস্তা নোহোৱা বিদ্যালয় বহুত আছে সেই শিক্ষকজনক আপোনাৰ স্কুটি দিলে দিয়াতকৈ প্ৰথম প্ৰয়োজন তেওঁক তাত থাকি সেইকাৰণে যেতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেতিয়া ঘোষণা কৰিছিল যে আমি আবাস গৃহ দিম তেতিয়া আমি আদৰণি জনাইছিলোঁ আৰু আমি এইটো ভাল কাম বুলি আমি সহযোগ কৰাৰ কাৰণে আমি চেষ্টা কৰিছিলোঁ ঠিক তেনেকে আৰু এটা সময়ত কোৱা হ'ল যে শিক্ষকসকলক আমি খাদী চলা দিম আজিলৈকেতো নাই আবাস গৃহও নাই স্কুটিও নোহোৱাকে থাকিব পাৰে এইটো হয়তো এটা ঘোষণা হৈ থাকিব পাৰে কিন্তু আমি এই কথাটো কৈছোঁ যে শিক্ষকসকলক এই ধৰণে ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰাতকৈ মৌলিক সমস্যাকেইটা শিক্ষানুষ্ঠান আৰু শিক্ষকৰ মৌলিক সমস্যাকেইটা সমাধানৰ কাৰণে ৰাজ্য চৰকাৰে গুৰুত্ব দিয়া উচিত আৰু আপুনি যিটো কথা কৈছে যে শিক্ষক সংগঠনৰ মাজত কিবা মানে হেৰি আছে নেকি একো নাই আমি একদম স্পষ্ট আমি এই কথাটো ধৰি লৈছোঁ যে যিহেতু বিভিন্ন সভা সমিতিৰ মাজত আহি তেখেতে কথাখিনি কৈছে এইটো শ্লিপ অফ টাং বুলি আমি ধৰি লৈছোঁ ঠিক আছে মই কুলজিত আকৌ এবাৰ আপোনাৰ কাষলৈ আহিছোঁ এতিয়া কথাটো হ'ল কেইবাটাও প্ৰাসংগিক দিশ তেখেতৰ কথাত ওলাইছে সেই কথাটো হ'ল যে শিক্ষকসকলে ভালদৰে শিক্ষকতা কৰিব পৰা জ্ঞান বিতৰণ কৰিব পৰাৰ যিটো পৰিৱেশ পাঠদান কৰিব পৰা যিটো পৰিৱেশ সেই পৰিৱেশটো বহু বিদ্যালয়ত বা বহু অঞ্চলত ৰাজহুৱা খণ্ডৰ বিদ্যালয়ত নাই প্ৰথম কথা হ'ল শিক্ষকসকলে তেওঁলোকে পাঠদান কৰিবলৈ তেওঁলোকে সময়ে তেওঁলোকে নাপায় সময় তেনেই তাকৰ এই কথাখিনি আমি সকলোৱে জানো ইয়াৰ ওপৰত আমাৰ ইয়াতেই বিশ্লেষণ হৈছে কাৰকবোৰ আমি চৰকাৰৰ দৃষ্টিগোচৰ কৰিছোঁ চৰকাৰে যদি এইখিনি গঠনমূলকভাৱে লৈছে ভাল কথা অন্যথা এইখিনিৰ বিৰূপ প্ৰভাৱ পৰিব এতিয়া কথাটো হ'ল যে তাৰ লগে লগে আৱাসৰ প্ৰসংগটো আহিল তাৰ লগে লগে প্ৰসংগটো আহিল যে আপোনালোকক যাতায়াতৰ সুবিধা কৰি দিয়া দূৰণিবতীয়া যিসকল যিসমূহ অঞ্চলত বা দুৰ্গম অঞ্চলত যিসকলে শিক্ষকতা কৰি আছে তেওঁলোকৰ বাবে সেই পৰিৱেশটো গঢ়ি তোলা সেইটো এটা অন্যতম গুৰুত্বপূৰ্ণ বিষয় যাক লৈ আপোনালোকৰ বদলিৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ প্ৰসংগ আহি থাকে যাক লৈ শিক্ষামন্ত্ৰীয়ে বিভিন্ন সময়ত বিবৃতি দি থাকে এই বিষয়বোৰক গৌণ কৰিবৰ কাৰণে এনেধৰণৰ বিষয়ে চৰ্চালৈ আহিছে নেকি বা জানি শুনি হ'ল তেওঁ কৈছে যে জিভা পিছলিব পাৰে পাৰিব জিভা পিছলিব পাৰে মুখ্যমন্ত্ৰী হ'লেও তেজমঙহৰ মানুহ জিভা পিছলিব পাৰে আমি কোৱা নাই যে জিভা পিছলিব নোৱাৰে তেওঁ যি ক'ব সেয়াই একেবাৰে শিলৰ ৰেখাৰ দৰে হ'ব সেইটোও আমি কোৱা নাই পাছত তেওঁ তাৰ কিছু সংশোধন কৰিছে মই ভাবোঁ গতিকে কেনেধৰণে আপোনালোকে কথাখিনি বিশ্লেষণ কৰে চাওক মুখ্যমন্ত্ৰী মহোদয়ৰ বক্তব্যটো ইতিমধ্যে যিহেতু প্ৰথম বক্তব্য আৰু শেষৰ বক্তব্যটোৰ মাজত আমি এটা পাৰ্থক্য দেখা পাইছোঁ গতিকে গোস্বামী ছাৰে কোৱাৰ নিচিনাকৈ আমি ভাবি লৈছোঁ তেখেতৰ সেইখিনি সময়ত অলপ শ্লিপ অফ টাং হ'ব পাৰে আচলতে যিটো উদ্দেশ্যৰে কথাখিনি কোৱা হৈছিল যে শিক্ষকসকলক স্কুটি প্ৰদান এতিয়া আপোনালোকে সকলোৱে জানে যে আমাৰ শিক্ষক কৰ্মচাৰীসকলক আপোন বাহন নামেৰে কিছুদিন আগতে অসম চৰকাৰে এটা তেওঁলোকে আঁচনি এখন উলিয়াইছে য'ত কৰ্মচাৰীসকলক গাড়ী ক্ৰয় কৰাৰ ক্ষেত্ৰত এটা সুবিধা দিয়াৰ
প্রদান করা এটা ঘোষণা করা হয়েছে শিক্ষকসকলে যেহেতু সেবার পিছত তেওঁলোকে দরমহা লাভ করে গতিকে তেনেকুৱা আপন বাহন বা অন্যান্য সরকারি আসনির জড়িয়ে তেওঁলোকে এখন স্কুটি বা এখন বাহন ক্রয় করে লওয়ার সামর্থ্য শিক্ষকসকলের আছে প্রসঙ্গটো হল যে যিখিনি দূরনিবতীয় শিক্ষক আজি ধরক দুখন তিনিখন গাড়ি সলাই যাব লাগে বা কোরবাত যাতায়াতের ব্যবস্থা সুচল নয় সেই শিক্ষকসকল যাতে সময়মতে শিক্ষানুষ্ঠান গৈ পায় শিক্ষকসকলক শিক্ষাদান করব পারে তার ব্যবস্থার কারণে মুখ্যমন্ত্রী মহোদয় স্কুটি প্রদানের বিষয়টি উল্লেখ করেছে কিন্তু অসমত এতিয়াও এনেকুৱা বিদ্যালয় বহুত আছে বিশেষকৈ উদাহরণস্বরূপে যদি মই কওঁ যে আমার ধুবুরী আর দক্ষিণ হালমারা জেলা তার শিক্ষকসকলে নাও লৈ বিদ্যালয়লৈ যায় রাস্তার দুই তিনটা খুঁটি পার হবলগিয়া হয় এনেকুৱা বিদ্যালয় বহুত আছে যত স্কুটি নহয় সাইকেল যাব পারাও মানে ব্যবস্থাটো অবস্থায় নাই গতিকে তেনেকুৱা ক্ষেত্রত নিশ্চয় স্কুটি প্রদানের যেটো ঘোষণা বা যেটো আসনি সেই আসনিতে কিমান সংখ্যক শিক্ষক উপকৃত হব সেই বিষয়ত নিশ্চয় প্রশ্নবোধক থাকিব ইয়ার লগতে কওঁ যে আমার শিক্ষকসকলক যেটো চাপমুক্তভাবে পাঠদান করার পরিবেশ এটা প্রদান করিব লাগে তার নিমিত্তে হয় বাসগৃহের প্রয়োজনীয়তা আছে যেহেতু অসমত যেতিয়া প্রথমবার টেট শিক্ষকসকলক নিযুক্ত করা হয়েছিল তেতিয়া তেওঁলোকে বিভিন্ন দূরনিবতীয় জিলার পৰা আহি বিভিন্ন জিলাত গৈ তেওঁলোকে চাকরি লাভ করেছিল নিযুক্তি লাভ করেছিল আর তেতিয়াৰ পৰা তেওঁলোকে নিজের কর্ম সম্পাদন করে আহিছে 2020 চনত সরকারে এখন আইন প্রণয়ন করলে শিক্ষকর বদলিকরণ আইন আর সেই আইনখনের একটা সীমা নির্ধারণ করে দিয়া হল যে 10 বছর সম্পূর্ণ করার পিছতহে শিক্ষকসকলে নিজের গৃহ জিলা বা নিকটবর্তী জিলালৈকে যাওয়ার বাবে তেওঁলোকে বদলির বাবে আবেদন করিব পারিব শেহতীয়াভাবে যোৱা জুলাই মাহৰ পৰা বদলিকরণের প্রক্রিয়া আরম্ভ করেছে আর অসমৰ কিছু জিলার পৰা শিক্ষকসকলে নিজের গৃহ জিলা অভিমুখে বা নিকটবর্তী জিলালৈ যোৱাৰ সুবিধা লাভ করেছে কিন্তু আটাইতকৈ দুর্গম অঞ্চল যি দুর্গম অঞ্চলত আজি 10-11টা বছরে আমার টেট উত্তীর্ণ শিক্ষকসকলে নিজের চাকরি করে আছে ধুবুরী আর দক্ষিণ হালমারা জিলার পৰা বর্তমানেও কিন্তু শিক্ষকসকলক পিটিআর বেশি বলে একটা হেৰি অভিধারে মানে শিক্ষকসকলক এই বদলির পৰা বঞ্চিত করে আছে এটা শিক্ষকসকলে কৈছে যে আমার ঘরের ওসর বা যিখিনি যাতায়াত সুচল বা আজি 10 বছরে মই সরত কাম করেছো অন্তত মোক সরর পৰা উলিয়াই আনি এখন ভাল বিদ্যালয়ত যদি মোক পাঠদান করার সুবিধা প্রদান করে তেনেহলে স্কুটি প্রদান বা এই ধরনের সুবিধা প্রদান করাতকৈ মই বেশিকে উপকৃত হম ঠিক আছে মই বুঝি পাইছো গতিকে এটো বৰ যদিহে আমি কওঁ স্কুটার মূল বিষয়টো স্কুটাৰৰ পৰা যেহেতু আৰম্ভ হৈছিল গতিকে স্কুটার প্রদানের বিষয়টোতকৈও আন বহু বিষয় আছে যিবোৰ গুরুত্ব দিবলগীয়া আছিল আপোনালোকৰ মতে আৰু মই নাভাবো যে আজি তাৰিখত যথেষ্ট সংখ্যক এনে শিক্ষক আছে অন্তত দুচকীয়া বাহনখনৰ গৰাকীটো তেওঁলোক হয় হৈছে হ'ব পাৰে তেওঁলোক কাৰণ সেইখিনি তেওঁলোকৰ দা দৰমহাৰ ফালৰ পৰা যদিও আমি কওঁ বা তেওঁলোকে নিজেও এখন দুচকীয়া বাহন অন্তত তেওঁলোকে লৈছে কোনো কোনোৱে হয়তো চাৰিচকীয়া পৰ্যন্ত লৈছে গতিকে এই সুবিধাখিনি যিহেতু আছে তাতোতকৈ গুৰুত্ব দিবলগীয়া বিষয়বোৰ গৌণ কৰা হৈছে নেকি বা এইখিনি নিৰ্বাচনী টুপ হিচাপে ব্যৱহাৰ কৰিব খোজা হৈছে নেকি কাৰণ এই প্ৰশ্নবোৰ আহিব কাৰণ লোকসভা নিৰ্বাচন আহি আছে গতিকে হাত সাৰিব নোৱাৰিব ইয়াত শাসক পক্ষ গতিকে শাসক পক্ষই এনে এটা সমূহ বাণিজ্যিক বিরতির পাছত আপনার পুনের স্বাগতম আপনাদের চাই আছে আজির পর্যবেক্ষণ আমি বিষয়টা আরম্ভ করেছিলাম হিতাধিকারী নে সেবক তারপর আর পরবর্তী পর্যায়ত এই আলোচনায় আরও একটা গতি লৈছে আলোচনাটো সাঙুর খাইছে যে স্কুটারের প্রসঙ্গটো কিমান সমীচীন হয়েছে স্কুটার দিয়ার বিষয়টো লৈ যেহেতু গোটেই কথাখিনি আহিল স্কুটারের পৰা হিতাধিকারীর প্রসঙ্গটো আহিল তারপরে মুখ্যমন্ত্রীর মুখত সেই দুটা বাক্য আমি শুনিলোঁ তারপরে বিশ্লেষণ নিজে নিজে হৈ আছে গতিকে ইয়ার পরবর্তী পর্যায়ত আমি দেখিছোঁ যে আজি সদৌ অসম ছাত্র সন্থায়ও তেওঁলোকক যেতিয়া সোধা হৈছিল তেতিয়া তেওঁলোকৰ ফালৰ পৰা প্ৰতিক্ৰিয়া এটা আহিছিল কিন্তু আপোনাপুনি অহা প্ৰতিক্ৰিয়া অৱশ্যেই নহয় তেওঁলোকক সোধা হৈছিল তেতিয়া তেওঁলোকৰ ফালৰ পৰা কথা এটা আহিল বিবৃতি এটা আহিল যে এইটো স্তম্ভিত হৈছোঁ আৰু এইটো গৰিহণাযোগ্য বুলি ক'লে মই কমলক্ষদেৱ পুৰকাষ্ঠ আপোনাৰ কাষলৈ যোৱাৰ পূৰ্বে মই প্ৰদ্যুম্ন গোস্বামী আপোনাৰ কাষলৈ আহিছোঁ যে আজি মই কোৱা শুনিলোঁ অখিল গগৈ মুখতে হয়তো প্ৰসংগটোৱে ঠাই পাইছে যে এইটো এটা উৎকোচ শিক্ষক সমাজ শিক্ষক শ্রেণীটো বা শিক্ষক সমাজ আজি যদিও আমি কওঁ কেইবাটাও শ্রেণীত বিভক্ত শিক্ষক সমাজ আজি আমি কবই লাগিব যে টেট উত্তীর্ণ শিক্ষক বুলি আমি টিউটরসকলক আমি জানো আমি এনে ধরনের বিভিন্ন একটা কমন রুমতে বিভিন্ন শ্রেণীর শিক্ষক থকার প্রসঙ্গটো জানো কিন্তু যেতিয়া এনে ধরনের তেওঁলোকক আসনির অধীনলৈ আনি
তেওঁলোকক সরকারে কিবা এটা দিব খুজিছে বা প্রদান কৰিব খুজিছে এইটো লোকসভা নির্বাচন বা তার পরবর্তী সময়ত আহিবলগিয়া নির্বাচনত তেওঁলোকৰ পৰা ভূত ভিক্ষাৰ এটা অসিলা নেকি এই প্রসঙ্গটো আহিছে মই আপোনাৰ কাখলৈ আহিছো সেই সেই এজন কর্মচাৰী আসনীৰ অধীনলৈ আনাটো একো ডাঙৰ কথা নহয় কাৰণ আসনীৰ অধীনত কর্মচাৰী সকল আছেই তেনেকে আপোন ঘৰ আসনী আপোন বাহন আসনী এই আসনী হেলথ স্কিম কিন্তু এই সকলোবোৰ আসনী মোৰ পয়টো মোৰ ব্যক্তিগত কথাটো কৈ আছো যে সকলোবোৰ আসনী এজন কৰ্মচাৰীয়ে তেওঁ সেৱাৰ বিনিময়ত পাইছে মই বিৰোধিতা কৰিছো বিহিতাধিকাৰী শব্দটো মাননীয় মুখ্যমন্ত্রী গৰাকীয়ে যে কবলৈ গৈছে যে আসনী অধীনত হৈছে মানে এজন কৰ্মচাৰী হিতাধিকাৰী এটো কেতিয়া হ'ব নোৱাৰে এটা আপোনাৰ বিভিন্ন অৰ্গেনাইজেশ্যন অইল ইণ্ডিয়া লিমিটেড ONGC তাত কৰ্মচাৰীক বিভিন্ন পার্কস দিয়া হয় পার্কস কিয় দিয়া হয় তেওঁ যিটো সেৱা আগবঢ়াইছে তাৰ বিনিময়ত দিয়া হয় গতিকে আসনীৰ অধীনত কৰ্মচাৰীসকল অলৰেডি আছে আপোন ঘৰৰ পৰা আৰম্ভ কৰি আপোন বাহনৰ পৰা আৰম্ভ কৰি এটা মেডিকেল এণ্ড হেলথ ইনচুৰেঞ্চৰ ছিষ্টেম কৰিছে আৰু এইবোৰ তেওঁলোকৰ প্ৰাপ্য এইবোৰ এজন কৰ্মচাৰী পাব লাগিব এতিয়া এজন কৰ্মচাৰী গোটেই পিছৰ জীৱনটো আগৰ কৰ্মচাৰীসকল আজিকালি ধৰক যে পেঞ্চন পায় পেঞ্চনটোক আপুনি আসনী বুলি ক'ব নেকি যে পেঞ্চন দি আছোঁ কাৰণে এজন কৰ্মচাৰীক মই হিতাধিকাৰী অৰুণোদয়ৰ লগত মিলালে হ'ব নেকি যে এজন কৰ্মচাৰী মাহে 30,000 টকা পেঞ্চন পায় হৈছে ইকুইভেলেণ্ট টু অৰুণোদয় ক'লেই হ'ব নেকি এইটোতো হ'ব নোৱাৰে তেওঁ ইমান বছৰ 60 বছৰলৈকে যি সেৱা আগবঢ়ালে তাৰ বিনিময়ত তেওঁ সেইখিনি দি থকা হৈছে গতিকে হিতাধিকাৰী ৱৰ্ডটোক লৈ পেলাই প্ৰব্লেম আছে আসনীক লৈ প্ৰব্লেম নাই আৰু দ্বিতীয় কথাটো হৈছে আসনীৰ অন্তৰ্ভুক্ত হ'ব পাৰে আসনী অন্তৰ্ভুক্ত হ'ব পাৰে আৰু যদি দুৰ্গম অঞ্চলৰ শিক্ষকসকলৰ কাৰণে যদি এনেকে স্কুটি প্ৰদানৰ এটা চিন্তা কৰিছে তেওঁলোকৰ বাট সুগম বাটপথ প্ৰথমে সুগম হ'ব লাগিব প্ৰথমতে তেল ডিপো থাকিব লাগিব বাটপথ সুগম হ'ব লাগিব আৰু কিছুমান অঞ্চলত তেওঁলোকক দিয়াটো হৈছে কিন্তু তাতকৈ বেছি গুৰুত্বপূৰ্ণ কথা ৰাজদীপ বালিংবৰা কি আছিল জানানে মই ভাবোঁ দেই এইটো মোৰ ব্যক্তিগত কথা শিক্ষকসকলৰ ডিষ্ট্ৰিবিউচনটো কিন্তু অকণ ভালকৈ হ'ব লাগে তাৰমানে এজন শিক্ষকে যদিও দৰমহা পায় আপুনি প্ৰাথমিকৰ পৰা মাধ্যমিকৰ বা উচ্চ মাধ্যমিকৰ শিক্ষকসকলক যদি আপুনি কম তুলনা কৰে খুব সাংঘাতিক পৰ্যায়ৰ দৰমহা এটা তেখেতলোকে নাপায় 30,000-35,000 এনেকুৱাটাৰ ভিতৰতে দৰমহাটা পায় আৰু আজিৰ তাৰিখত আপোনাৰ এই 2023 চনত যিটো আকাশলংঘী মূল্য বৃদ্ধি হৈছে সেইটো অৱস্থাত কিন্তু 30,000-35,000 এজন ব্যক্তি এটা পৰিয়াল পোহপাল দিয়াটো ইমান সহজ কথা নহয় আৰু দ্বিতীয়তে যেতিয়া তাৰে ঘৰৰ মুৰব্বী মানুহজন বা মহিলাগৰাকীৰ ক্ষেত্ৰত সাধাৰণতে কম হয় আজিকালি মুৰব্বী মানুহজন যদি ঘৰৰ পৰা 50-60 কিলোমিটাৰ বা 100 কিলোমিটাৰ দূৰত যিকোনো এটা জেগাত থাকি পেলাই তেওঁক চাকৰিটো কৰিবলগীয়া হয় এটা বেলেগ জেগাত তেখেত থকা মানেই তেখেতৰ ঘৰ দুখন হৈ পৰে পাকঘৰ দুটা সম্পূৰ্ণ গোটেই বস্তুটো দুখন হৈ পৰে য'ত 35,000 টকাত এখন ঘৰ চলোৱাটো এজন ব্যক্তিৰ কাৰণে কষ্টসাধ্য হৈ পৰে তাত ভাড়া দি দুটা পাকঘৰ চলোৱা দুখন ঘৰ চলোৱাটো ইমান সহজ কথা নহয় গতিকে মই চৰকাৰক মানে আন্তৰিকতাৰ আহ্বান জনাম তেখেতলোকে যদি এই কথাটো ব্যৱস্থা কৰে নিজৰ ঘৰৰ পৰা অন্তত 10-15 কিলোমিটাৰ এটা ব্যাসাৰ্ধৰ ভিতৰত যদি শিক্ষকসকলৰ নিযুক্তিটো দিব পাৰে আৰু তাৰপিছত তেখেতলোকক যদি ষ্ট্ৰিক্ট ঘৰখনৰ পৰাই যদি তেওঁলোকে অহা যোৱা কৰিব পাৰে দিব পাৰে তেতিয়া তেখেত এনেধৰণে যদি সেৱাটো তেওঁলোকে আগবঢ়াব পাৰে তেখেতলোকে তেতিয়া কম দৰমহাটোৰে পৰিয়ালটো যিকোনো প্ৰকাৰে চলফলা কৰি থাকিব আজি কেইদিনমানৰ আগতে খানাপাৰাত এজন শিক্ষকে আত্মহত্যা কৰিবলৈ বাধ্য হৈছিল বিকজ তেওঁ এই দুখন ঘৰ দৰমহাটোৰে তেখেতে দুখন ঘৰ সেই সামান্য দৰমহাটো চলাব পৰাত ব্যৰ্থ হৈছিল আৰু আগতে মই শুনিছোঁ মাননীয় মুখ্যমন্ত্ৰীগৰাকীয়ে আগতে এটা কথা কয় যে IAS অফিচাৰবিলাকেও কেৰেলাৰ পৰা আহি অসমত চাকৰি কৰিছে বেলেগত চাকৰি এজন IAS অফিচাৰক এজন সেই সামান্য দৰমহা পোৱা শিক্ষকৰ লগত কিন্তু কোনো কাৰণতে তুলনা কৰিব আপুনি IASৰ লগত শিক্ষকৰ বাদ দিয়ক আপুনি ACSৰ এজন শিক্ষকৰ তুলনা নহয় তেখেতলোকে বাকী যিখিনি সা সুবিধা পায় এজন শিক্ষকে কিন্তু একো নাপায় সেই 30,000-35,000 টকাৰ ভিতৰতে তেখেতে যেতিয়া দুখন ঘৰ চলাবলগীয়া হয় আৰু আজিৰ এই মূল্য বৃদ্ধিৰ দিনত তেওঁলোক কিন্তু জুৰুলা হৈ পৰে ঠিক আছে আৰু এইটো কথাই কিন্তু আৰু চৰ অঞ্চলৰ প্ৰসংগটো মই কৈছোঁ চৰ অঞ্চলৰ আচলতে এনেকুৱা কৰিব লাগে মোৰ হিচাপত দেই চৰতটোতো শিক্ষকে শিকাব লাগিব দুৰ্গম অঞ্চলৰ সেই বিদ্যালয়বিলাকত যদি শিক্ষকসকল নাথাকে কেনেকৈ হ'ব তেওঁলোকে যদি জইন কৰিয়ে তাৰ পৰা ট্ৰেঞ্চফাৰ লাগে বিচাৰি থাকে সেই কথাটো কেতিয়াও নহ'ব গতিকে এনেকুৱা এটা কৰিব লাগে এজন শিক্ষকক অন্ততঃ 5 বছৰৰ মূৰে মূৰে বা এটা টাইম পিৰিয়ড ল'ব লাগে যে চৰ অঞ্চলত তেখেতে 5 বছৰ কৰিব লাগিব বা 10 বছৰ কৰিব লাগিব তাতকৈ বেছি নহয় আৰু সকলো শিক্ষকে যাতে তেনেকুৱা অঞ্চলত কৰিবলৈ এটা বাধ্যবাধকতা আহি যায় তেওঁলোকে কৰিবলৈ বাধ্য জীৱনৰ জীৱনকালৰ আজি এতিয়া বহুত ঠাই মই শিক্ষকে তেনেকুৱা অঞ্চলত কৰিব লাগে মই সৌসিদিনা কাৰ্বি আংলঙলৈ গৈছিলোঁ হয় কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলঙৰ বহুত দুৰ্গম অঞ্চলত শিক্ষক থাকিবলৈ তেওঁলোকে বেয়া পায় আৰু এই কথাষাৰ মই ক'বলৈ অকণো কুণ্ঠাবোধ নকৰিম মই য'ত যিটো সমালোচনাৰ যোগ্য সেইধৰণে সমালোচনা কৰা হয় আৰু দৃষ্টি আকৰ্ষণৰ চেষ্টাও কৰা হয় তাত এনেধৰণৰ আছে যে ভাড়াতীয়া শিক্ষকেৰে তাত বিদ্যালয় চলে এই কথাখিনি অপ্ৰিয় সত্য কথা যিবোৰ কাৰ্বি আংলঙৰ দুৰ্গম অঞ্চলত
চলি আছে মানে নিজে গৈ তা সেই অনুভৱ কৰিছো প্ৰথম কথাটো হল যে আপুনি তাত পথ সুগম কৰিব লাগিব যাতায়াতৰ ব্যৱস্থাখিনি সঠিক হ'ব লাগিব আপুনি যদি দুই তিনটা খুটি নাওৰে পাৰ হৈ যাবলগীয়া হয় বিপদজনকভাৱে সেইখিনিও এজন শিক্ষকৰ জীৱনৰ লগত কোনমানি ছাত্ৰ-ছাত্ৰীসকল পাৰ হৈছে মূৰত মানে কিতাপ কপলে নদী পাৰ হৈছে ছাত্ৰ-ছাত্ৰী পাৰ হৈছে গতিকে দেখি নহয় মই আকৌ আহি আছো হয় আসনীৰ প্ৰসংগটো ডাঙৰ কথা নহয় হিতাধিকাৰী শব্দটোক লৈ পেলাই মোৰ মানে আপোনাৰ মানে এটা ভিডিঅ' আছিল অপৰিচন আছিল কিন্তু আসনীৰ অধীনত আছে আৰু আসনি তেখেতলোকে পাইছে পাবৰ যোগ্য পাবৰ বিনিময়ত কাৰণ তেখেতলোকে পাবৰ যোগ্য পাবৰ যোগ্য হয় ঠিক আছে মই কমলাক্ষ দেৱ প্ৰকাশ্য আপোনাৰ কাষলৈ আহিছো মই কৈছো যে বিৰোধীয়ে এই বিষয়টোক এটা ৰাজনৈতিক হাতিয়ার হিসাবে ব্যবহার করব এনে ধরনের কথাবর করে সুযোগটো লবই লৈছে আপুনিও কৈছে কিন্তু কথাটো হল যে আজি প্রসঙ্গত অকনমান বেলেগ শিক্ষক সমাজও আছে ইয়াত কিন্তু আপুনি এটা কথা কেনে ধরনের লয় মই নাজানো মই কৈছো যে অখিল গগৈ আজি এটা কথা কলে যে এটো এক প্রকার উৎকোচ কারণ তেওঁলোকক আপন বাহন আসনি আছে তেওঁলোকৰ তেনে ধৰণৰ তেওঁলোকক তাত তেওঁলোকৰ বাবে আবাস নিৰ্মাণৰ কথাবোৰ আছিল এইবোৰ এতিয়ালৈ কাৰ্যকৰী হোৱা নাই বা হৈছে বিশেষকৈ আবাসৰ ক্ষেত্ৰত কাৰ্যকৰী হোৱা নাই গতিকে ইয়াত 24ক লক্ষ্য কৰিও কিছু প্ৰসংগ থাকিব পাৰে নেকি আপোনালোকৰ দৃষ্টি হয় এটা কথা ক'ব লাগে যে বিধায়ক হিচাপে আমি গভৰ্ণমেণ্টৰ যিখিনি পলিচিজ এডুকেশ্যনৰ ক্ষেত্ৰত যিখিনি পলিচিজ আছে টিচাৰৰ ক্ষেত্ৰত যেতিয়া বেনিফিটৰ কাৰণে কিবা পলিচিজ লোৱা হয় তেতিয়া আমি সেইখিনিৰ ওপৰত কথা নাপাতোঁ নাপাতোঁ মানে কি আজিৰ দিনত স্কুলবিলাক ষ্টুডেণ্টবিলাক টিচাৰৰ কাৰণে নহয় আৰু যেনে আজি আমাৰ স্কুলবিলাক টিচাৰৰ কাৰণে স্কুলবিলাক টিচাৰৰ কাৰণে নহয় স্কুলবিলাক ষ্টুডেণ্টৰ কাৰণে হয় এতিয়া ষ্টুডেণ্টৰ কাৰণে হয় যদি তেতিয়া টিচাৰখিনি ভাল হ'ব লাগিব বা ভাল কৰিব লাগিব বা সুযোগ সুবিধা দিব লাগিব তেতিয়াই ষ্টুডেণ্টখিনি ভাল হ'ব এতিয়া কথাটো হৈছে কি আপুনি যিটো কথা ক'লে আৰু এই পলিচিছৰ ক্ষেত্ৰত আমি কেতিয়াবা বিৰোধ নকৰোঁ টিচাৰৰ ভাল হ'লে ষ্টুডেণ্টৰ ভাল হ'ব কিন্তু আমি আল্টিমেট দেখাব লাগিব আপুনি আপোন ঘৰৰ কথা ক'লে বহুতখিনি কথা মই মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিধানসভাত কৈ থাকে কথাখিনি কৈ থাকে আমি ভাবিলোঁ নাই এইখিনি হৈ যায় যদি তেনে ভালে কথা আৰু এতিয়াতো ৰাইজে চাই আছে অসমৰ ৰাইজে চাই আছে আমি ষ্টুডিঅ'ত বহি কিনে এইটো কথা কোৱা নাই আৰু এই বাজেটত কিখিনি কথা আছিলে আর কি কি কথা ইমপ্লিমেন্ট হল আর দুই নম্বর কথা হচ্ছে এই যে অখিল গগৈ ডাঙরিয়া যেটা কলে আর যে এই যে বেনিফিশিয়ারি স্কিম বেনিফিশিয়ারি এনেকাও হয়ে গেল আর আজি যদি স্টুডেন্টের উচর যদি ইহতক যদি টিচার বিলাক যদি আপনি বেনিফিশিয়ারি বনাই দিয়ে হিতাধিকারী বনাই দিয়ে স্টুডেন্টের সম্মুখত এই টিচার বিলাকর সম্মান কিমান কিমানখিনি থাকিব আর এইটার কারণে মানে এটা কথা কবলে আছে আর আমি দেখা পাইছো যে আমার মাননীয় মুখ্যমন্ত্রী তেখেতে ডিসির লগত ওসির লগত বহুতর লগত মিটিং পাতে ভালো কথা মিটিং পাতক এজন মুখ্যমন্ত্রী হিসাবে তেখেতে পাতিব পারে এটা তেওঁৰ কথা আৰু কিন্তু এই যে টিচার বিলাক মই ভাবো যে অসমৰ যিমান টিচার আছে এই টিচার সংস্থা বা টিচারৰ যিখিনি সমস্যা আছে এইখিনি সমস্যা লৈ মুখ্যমন্ত্রী কিয় কথা নাপাতে আৰু কিয় মিটিং নাপাতে এইটো কাৰণে মই ভাবো যে আজিৰ দিনত এইখিনি লৈ যদি কথা পাতে কারণ টিচার বিলাক বহুতখিনি টিচার আছে সিহঁতে যিমানখিনি জানে মুখ্যমন্ত্রী ডাঙরিয়া হয়তো বা ইমানখিনি নাজানো আর মই নাজানো আমি বহুতখিনিয়ে নাজানো আর অর্থাৎ টিচারখিনির লগত কথাবার্তা পাতি গেলে কি করলে আমি স্টুডেন্টের ক্ষেত্রে আমার ভাল হব পারে এইটো ক্ষেত্রে আমার আগভাগ লব লাগিব আর দুই নম্বর কথাটা হচ্ছে কি তেখেতে এমটেনের ভাইস চেয়ারম্যান হয় তেখেতে কবই লাগিব নহলে চাকরির কথা আছে এক নম্বর কথা দুই নম্বর মানে চাকরি নহলে আর মানে যেটা কব বিচাৰিছো দলীয় দায়িত্ব দায়িত্বত আছে হয়তো বা এটা হেরিয়াত আছে নিশ্চয়ই আপনার হেরিয়া কথা আছে কথাটা হচ্ছে কি যে আজির দিনত এডুকেশন যেটা সিস্টেম যেটা আছে 2009 শিক্ষা শিক্ষার অধিকার আইন রাইট টু এডুকেশন এই রাইট টু এডুকেশন হওয়ার পিছতে মুখ্যমন্ত্রী ডাঙরিয়া কলে যে নাই আমি 80% টিচারক আমি হেরিয়ে দিল আর চাকরি দিল এইটা রাইট টু রাইট টু রাইট টু এডুকেশন একটা শিক্ষার অধিকার আইনের ক্ষেত্রে আমি আমার হেরি হয়েছে টেটর চাকরি হয়েছে এই ক্ষেত্রে মই ভাবো যে আমি যিমানখিনি আগবাড়িব লাগিছিল আমি ইমানখিনি আগবাড়িব পাৰা নাই বেলেগ ষ্টেটে বহুতখিনি আগবাঢ়ি গৈছে আৰু আমি কিয় অসমে পাৰা নাই এইটো কাৰণে মই লাষ্টলি এটা কথা ক'ম বাৰু যে আমি যেতিয়া বাহিৰৰ পৰা মানুহ যেতিয়া আহিব অসমত আহিব মই বিধায়ক হিচাপে মই কি কৰিলোঁ এইটো ডাঙৰ কথা নহয় আৰু মোৰ পজিটিভ নিগেটিভ থাকিব আমাৰ অকণমান দাদা এটা ভাল কথা হৈছে কৈছে আৰু যে মুখ্যমন্ত্ৰী আমাৰ গোপীনাথ বৰদলৈ আছিলে আজিৰ দিনতো গোপীনাথ বৰদলৈ ডাঙৰীয়া কি কৈছিল আৰু আজিও আমি এইবিলাক বিধানসভাত কথা পাতি থাকোঁ আৰু মহেন্দ্ৰ মোহন চৌধুৰী কি কথা পাতিছিলে আমি বিধানসভাত কথা পাতি থাকোঁ এই আমাৰ মুখ্যমন্ত্ৰী বৰ্তমান মুখ্যমন্ত্ৰীয়ে আজি